নিশ্চয়কৈ গহপুৰ গমিৰিৰ এগৰাকী যুৱকে জাৰ্চি গাই পালনেৰে স্বাৱলম্বিতাৰ পথ বাছি লৈছে। প্ৰথম অৱস্থাত যুৱকজন অৰ্থনৈতিকভাৱে যথেষ্ট পিছপৰা আছিল, অৰ্থনৈতিক সমস্যাৰে জৰ্জৰিত হৈ আছিল। তাৰপাছত এদিন মনত সংকল্প ল'লে তেওঁ জাৰ্চি গাই পালন কৰিব আৰু তাৰ পাছতেই আজি তেওঁ আৰ্থিকভাৱে যথেষ্ট চহকী। সতীৰ্থই দেখাব, মই তেওঁ জাৰ্চি ফাৰ্মত উপস্থিত আছোঁ। প্ৰায় 20ৰো অধিক বিবিধ প্ৰজাতিৰ জাৰ্চি গাই তেওঁ ইয়াত পালন কৰিছে আৰু তাৰ পৰা উৎপন্ন হোৱা যি দুগ্ধ সেইসমূহ বজাৰত বিক্ৰী কৰি যথেষ্ট আৰ্থিকভাৱে লাভান্বিত হৈছে। যুৱকগৰাকী আছে, আপোনাৰ ওচৰলৈ আহিছোঁ, কওকচোন, অকণ আগবাঢ়ি আহিব। হয়, কিমান আপুনি গাই পুহিছে এতিয়া জাৰ্চি গাই? মোৰ 20জনীমান হ'ব। কি কি প্ৰজাতিৰ আছে? চাইৱাল আছে, লোকেল আছে, HF আছে, সব আছে জাতিটো। কেনেকৈ মনলৈ আহিল? আপুনি প্ৰথম অৱস্থাত আৰ্থিকভাৱে যথেষ্ট আপুনি সমস্যাৰে জৰ্জৰিত হৈ আছিল, তাৰপাছত আপোনাৰ কেনেকৈ মনত ভাৱ আহিল যে মই জাৰ্চি গাই পালন কৰোঁ? মই পহিলা ভাবিছিলোঁ, দোকান কৰিলোঁ, দোকান কৰি পেলাই গাখীৰটো কিনিবলৈ নোপোৱা হ'লোঁ। নোপোৱাৰ কাৰণে মই গৰুটো পুহিম, পুহি পেলাই নিজে স্বাৱলম্বী হ'ম বুলি বাছি লৈছোঁ। এই গাইসমূহ ক'ৰ পৰা আনিলে? গাইখিনি পহিলা দুটা এটা কিনি ল'লোঁ, তাৰপিছত ঘৰতে আৰু উৎপাদন কৰিলোঁ। এতিয়া আপোনাৰ দৈনিক গাখীৰ কিমান লিটাৰ বিক্ৰী কৰিব পাৰে? দৈনিক 60-70 লিটাৰ মান হ'ব। কোন কোন ঠাইলৈ যায় ইয়াৰ পৰা গাখীৰ? ইয়াৰ পৰা টকৌবাৰী হেৰি ডায়েৰীলৈ লৈ যায় আৰু মই নিজে দোকানত চলাওঁ। প্ৰতি লিটাৰত আপুনি কিমান কিলো কেইটকাকৈ বিক্ৰী কৰে? 50 টকা 60 টকা। আৰু কি ক'ব, যিহেতু এই ব্যৱসায়ৰ দ্বাৰা আপুনি সুন্দৰকৈ ঘৰখন পৰিয়াল চলাই আছে? সুন্দৰকৈ চলাই আছোঁ আৰু এই একজনী ৰখোৱা আছে, তাকো কৰ্মচাৰীও ৰখা আছে, তাকো ৰাখিছোঁ, সিও চলি আছে। আনুমানিক কিমানমান উপাৰ্জন হয় বছৰেকত? বছৰেকত কিমান হ'ব সেইখন হিচাপটো বাৰু ওলোৱা নাই বাৰু, তথাপি সুন্দৰকৈ চলি আছে, সুন্দৰকৈ চলি আছে। সকলো আচলতে এনেধৰণৰ কাৰ্য কৰিব পাৰে, এনেধৰণে স্বাৱলম্বিতাৰ পথ হিচাপে জাৰ্চি গাই পালন, দুগ্ধ পালন উৎপাদন কৰাৰ তেওঁলোকে ব্যৱস্থা কৰিব পাৰে? চবে কৰিব পাৰে, স্বাৱলম্বী হ'ব পাৰে। প্ৰথম অৱস্থাত কেনেদৰে আগবাঢ়িব লাগিব যদি এখন জাৰ্চি গাই ফাৰ্ম খোলে এজন ব্যক্তিয়ে? প্ৰথমতে আপোনালোকে ভাবিবলৈ গ'লে দুটা এটা চেউৰি লৈ পেলাই কম পইচা পৰিমাণে কাম কৰিব লাগিব। নিশ্চয় ধন্যবাদ জনাইছোঁ আৰু মোক সতীৰ্থক পুনৰ দেখাবলৈ কৈছোঁ। এখন সুন্দৰ জাৰ্চি গাই ফাৰ্ম আৰু ইয়াত বিবিধ প্ৰজাতিৰ জাৰ্চি গাই ৰাখিছে আৰু এনেদৰে তেওঁ যথেষ্ট আৰ্থিকভাৱে স্বাৱলম্বী হৈছে। মই কৈছোঁ যে প্ৰথম অৱস্থাত তেওঁলোকৰ আৰ্থিকভাৱে যথেষ্ট পিছপৰা আছিল, তাৰপাছত তেওঁলোকে মনত সংকল্প ল'লে যে জাৰ্চি গাই পালন কৰিব আৰু দুগ্ধ উৎপাদন কৰি বিক্ৰী কৰি তেওঁলোক সুন্দৰকৈ চলিব। আৰু আজিৰ দিনত আৰ্থিকভাৱে যথেষ্ট স্বচ্ছল এগৰাকী যুৱক আৰু এনেদৰে অঞ্চলটোত তেওঁ যিসমূহ ইয়াত গাখীৰ উৎপন্ন হয় সেইসমূহ অঞ্চলটোত যোগান ধৰে আৰু এনেদৰে স্বাৱলম্বিতাৰ নিদৰ্শন দাঙি ধৰিছে এগৰাকী যুৱকে।